नमस्कार बंधुসকল मैं मजिद आपलोके चाइ आछे आसामिज अनलाइन हेल्प यूट्यूब चेनेल। बंधुসকল 2021 চনৰ বিধানসভা নিৰ্বাচনৰ বাবে বিজেপিয়ে প্ৰাৰ্থীৰ তালিকা ঘোষণা কৰাৰ পিছতে এইবাৰ প্ৰাৰ্থীৰ তালিকা ঘোষণা কৰিছে নৱগঠিত আঞ্চলিক ৰাজনৈতিক দল এজেপি অৰ্থাৎ অসম জাতীয় পৰিষদে। যিটো ৰাজনৈতিক দল নেকি আসুৰৰ ৰখত জন্ম লাভ কৰিছিল, এই ৰাজনৈতিক দলটোৱে আজি প্ৰথম তালিকা ঘোষণা কৰিছে আৰু কোন সমষ্টিত টিকট লাভ কৰিছে আজি মই আপোনালোকক এইটো ভিডিঅ'তে সবিশেষ জনাই দিম। খুব এটা গুৰুত্বপূৰ্ণ ভিডিঅ' আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু বন্ধুসকল যদি ভিডিঅ'টো ভাল লাগে তেন্তে লাইক কৰি দিব আৰু এনেকুৱা ধৰণৰ নতুন ভিডিঅ' পাবলৈ চেনেলটো সাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব, যাতে যেতিয়াই মই যিবোৰ ভিডিঅ' আপলোড কৰোঁ তাৰ নটিফিকেশ্যন সকলোতকৈ আগতে আপোনাৰ মোবাইলত যায়। বন্ধুসকল আপোনালোকে কথাখিনি অলপ ভালদৰে মন কৰিব। প্ৰথম পৰ্যায়ৰ 18টা সমষ্টিৰ চূড়ান্ত প্ৰাৰ্থী তালিকা প্ৰকাশ কৰিলে অসম জাতীয় পৰিষদে। হোটেল প্ৰাগ কণ্টিনেণ্টেলত এক সংবাদমেলযোগে উক্ত সমষ্টিকেইটাৰ প্ৰাৰ্থিত্ব লাভ কৰাসকলৰ নাম ঘোষণা কৰে সাধাৰণ সম্পাদক জগদীশ ভূঞাই। কোন সমষ্টিৰ পৰা টিকট পাইছে চাওক। ঢেকিয়াজুলিত টিকট পাইছে শত্ৰুঘ্ন চাচুনি, ৰঙাপাৰাত টিকট পাইছে অজয় তাঁতী, ধিং আনজাৰ হুছেইন, ভোটৰটো অৰূপ কুমাৰ শইকীয়া, সৰুপথাৰ ৰাজু ফুকন, খুমটাই পৱন শইকীয়া, দেৰগাঁও আনন্দ চন্দ্ৰ দাস, নাজিৰা ৰিবুলয় গগৈ, থাউৰা দীপেন তাঁতী, বিহপুৰীয়া অচ্যুত শইকীয়া, ঢকুৱাখানা সত্যজিৎ ৰেগন, ধেমাজি চিত্তৰঞ্জন বসুমতাৰী, ডিব্ৰুগড় অজিত বৰগোহাঁই, দুলীয়াজান লুৰিণজ্যোতি গগৈ, শদিয়া জগদীশ ভূঞা আৰু মৰিয়নীত ৰাজীৱ কুমাৰ হাজৰিকা, তিনিচুকীয়াত শমশেৰ সিং, মাৰ্ঘেৰিটাত সঞ্জয় কুমাৰ দেৱ। অৱশ্যে বৰ্তমানলৈকে ৰাইজৰ দলে কোনো ধৰণৰ প্ৰাৰ্থী তালিকা প্ৰকাশ কৰা নাই।